হাই ফ্ৰেণ্ডছ, কি খবৰ সকলোৱে? নিশ্চয় ভালেই। হয়তো এইখন আজি ডেমোৰ কাৰণে আনিছিলে, তো অকণমান ইহঁতি চলাই চালে, তো বেটি অলপ উঠি ফুৰিলে, ফাৰ্ষ্ট টাইমত উঠিছে দেই তাই। তো তাই কৈছে ভালেই লাগিলে বুলি, আৰু ঘৰৰ সকলোৱে আশা আছে, তো আপোনালোকেও আশীৰ্বাদ কৰিব যদি পাৰে, তো সোনকালে যাতে ল'ব পাৰে, নেক্সট মন্থত আহিব বুলি আশা কৰিছোঁ। আৰু একেবাৰে ফাইনেল ভিডিঅ' এটা আকৌ বনাম, এতিয়া জাষ্ট অকণমান ক্লিপ আপোনালোকক আগবঢ়াই দিলোঁ, কেনেকুৱা পালে জনাব। বাই।